বিভাগ হয় মুখায় মিতা বদলাই দিব লাগে আমাক কিয় বদলাব লাগে কিহৰ কাৰণে ইমান দাম আহিছে আমি লোকৰ ঘৰত হাজিৰা কৰা মানুহ এই বুঢ়া কালতো হাজিৰা কৰি খাই আছো জানানে সেইকাৰণে আমি আহিছো এই মিতাটো কমাবলৈ কাৰণে দামটো আগৰ মিতাটো লাগে আমাক এতিয়া মিতা নালাগে আমাক জানানে এতিয়া মোক কেউ কেঁচু নাই অকলশৰীয়া মানুহ মই ইমান টকা ক'ত পেলিম বা কচোন মাহেকত ৰাইজক ৰজা বুলি ভাবি নিৰ্বাচনৰ সময়ত গল ফুলাই আহুৱা শ্লোগান দি নিৰ্বাচনৰ পিছত এই নিলজ্জ প্ৰতিনিধিসকলে অসমৰ জনসাধাৰণক শোষণ কৰিছে লুণ্ঠন কৰিছে এই এক নিদৰ্শন স্মাৰ্ট মিটাক আমি কোনো পৰ্যায় নামানো হিমন্ত বিশ্ব শৰ্মাৰ বাপেকৰ এখন দেশ নহয় অসম নহয় গুজৰাটত যদি এই স্মাৰ্ট মিটাৰ আৱৰ্জনা হয় তেনেহ'লে অসমত কিয় ইয়াত প্ৰযোজ্য হ'ব গুজৰাটত দলিয়াই দিছে উৰিষ্যাত দলিয়াই দিছে কিন্তু অসমত নাগপুৰৰ এজন ভাল ছাত্ৰ হ'বলৈ মোদীৰ ভৰি চেলেকিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰে এক নম্বৰ ছাত্ৰ হ'বৰ কাৰণে আজি অসমক এইদৰে শোষণ কৰিছে এই নিয়ম নচলিব আমি এই নিয়ম কোনোদিনে হ'ব নিদিওঁ সদ অসম ছাত্ৰ সন্থা ৰহ আঞ্চলিক ছাত্ৰ সন্থা তিয় ছাত্ৰ সন্থা টাই আহোম ছাত্ৰ সন্থা সন্মানীয় নাৰী সংগঠনবিলাক বিভিন্ন মাছ মানৱ অধিকাৰ সংগ্ৰাম সমিতি এইবিলাক সংগঠনে আজি ইয়াত প্ৰতিবাদ কৰিছে মই ধন্যবাদ জনাইছোঁ এইসকল ব্যক্তিক এইকাৰণে প্ৰখৰ ৰ'দতো যে নিজৰ স্বাৰ্থক বাদ দি জনসাধাৰণৰ স্বাৰ্থত আগবাঢ়ি আহিছে বিদ্যুৎ বিভাগৰ শক্তি বিভাগৰ যি লুণ্ঠন ৰাজ আৰু সেইটোকে ৰাইজৰ ওপৰত যুঁজাবছি জাপি দিয়া স্মাৰ্ট মিটাৰ বৰ্ধিত মাচুলটো আছেই ইলেক্ট্ৰিচিটি বোৰ্ডৰ অকমন্যতা আছেই এই বিদ্যুৎ বিভাগৰ শক্তি মন্ত্ৰীৰ অকমন্যতাৰ কাৰণে এইবোৰ হৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে মানুহক চামুচ দি সাহাৰ্য দিছে কিন্তু বেলচা দি উঠাই নিছে এইটো সকলোৱে জানে গতিকে এতিয়া কথা হ'ল কি অসমত বেলেগ ৰাজ্যত প্ৰযোজ্য হোৱা নাই বহু ঠাইত স্বয়ং প্ৰধানমন্ত্ৰীৰ নিজৰ ৰাজ্যখনত স্মাৰ্ট বন্ধ হৈ গৈছে কিন্তু অসমৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাই খুব প্ৰশংসা কৰে স্মাৰ্ট মিটাৰ ভাল আৰু আদানী গ্ৰুপ তেখেতৰ ঘৰুৱা মানুহ গতিকে আদানীৰ নিচিনা মানুহক এই স্মাৰ্ট মিটাৰ ঠিকা দিছে ঠিকাই পাই পেলাই অসম সাধাৰণ ৰাইজক কৃষক ৰাইজ শ্ৰমিক শ্ৰেণী সাধাৰণ মধ্যবিত্ত মানুহক এটা হাৰাশাস্তি কৰিবলৈ আৰম্ভ কৰিছে বহু মানুহে বুজি পোৱা নাই স্মাৰ্ট মিটাৰৰ জৰিয়তে কি লুণ্ঠন কৰিছে আৰু এইটো কথা সত্য যিসকলে ঋণ ল'বলৈ যায় মানুহৰ ঘৰে ঘৰে পুৰণা বেলেগৰ তেখেতসকল সাৱধানকৈ যাব লাগিব এতিয়া আৰম্ভ কৰিম গতিকে ভালকৈ ৰিডিং নলয় সিহঁতে ভালকৈ ৰিডিং নলয় আৰু স্মাৰ্ট মিটাৰ আমাৰ মতে 15 দিন সময় দিছিলোঁ 15 দিন ইতিমধ্যে পাৰ হৈ গ'ল তাৰপিছতে আহি আমি সুধিলোঁ এই অফিচৰ মুৰাবীক সুধিলোঁ তেখেতে ক'ব নোৱাৰে একো অঁ তেখেতে ক'লে বন্ধ কৰিবলৈ মোৰ কিন্তু সাহস নাই লগাব দিয়া নাই কিন্তু মোক খুলি আনিবৰ কাৰণে সাহস নাই সাহস কৰিবলৈ ৰাইজৰ স্বাৰ্থত সাহস কৰিব লাগিব কেইটামান দৰমহা কেইটামান পইচাৰ কাৰণে সাহস নাইকিয়া কৰি নহ'ব চৰকাৰৰ প্ৰতিনিধি হয় মানিছোঁ চৰকাৰ চাকৰিয়াল হয় কৰ্মচাৰী হয় কিন্তু জনসাধাৰণৰ কথা তেখেতলৈ বুজিব লাগিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।